এটা ভাল খবৰ এই ভিডিঅ'টো যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ। যোৱা 31 মাৰ্চৰ দিনাখন অনুষ্ঠিত হোৱা অসম চৰকাৰৰ কেবিনেট বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ লগতে ডিয়েৰনেছ এলাউন্স বা মুৰগীয়া বানচ বৃদ্ধিৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হয়। অসম চৰকাৰৰ অধীনৰ কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰ কাৰণে এইটো এটা খুবেই ভাল খবৰ। পূৰ্বতে 38% ডিয়েৰনেছ এলাউন্স বা মুৰগীয়া বানচ আছিল আৰু এতিয়া বৃদ্ধিৰ ফলত 42% হ'লগৈ, অৰ্থাৎ 4% বৃদ্ধি পালে। যিহেতু কেন্দ্ৰীয় চৰকাৰে 4% মুৰগীয়া বানচ বৃদ্ধি কৰিছে আৰু অসম চৰকাৰে পূৰ্বতেই সিদ্ধান্ত কৰি থৈছিলে যে কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত ৰাজ্য চৰকাৰেও দা দৰমহা দিব, গতিকে সেই সিদ্ধান্ত অনুসৰিয়েই কেন্দ্ৰীয় চৰকাৰে 4% বৃদ্ধি কৰাৰ লগে লগে অসম চৰকাৰেও 79.57 কোটি টকা অতিৰিক্তভাৱে ব্যয় কৰি এই 4% মুৰগীয়া বানচ দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ ফলত 2023 চনৰ 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ এই 4% মুৰগীয়া বানচ বৃদ্ধি পালে অসম চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে। আৰু এটা ভাল খবৰ যে বিহুৰ পূৰ্বেই এই এৰিয়া বিল দিয়াৰ কথা ঘোষণা কৰিছে। এৰিয়া বিল কথাটো এনেকুৱা হয় যে 2023 চনৰ 1 জানুৱাৰীৰ পৰা যিহেতু কাৰ্যকৰী হৈছে, গতিকে এই জানুৱাৰী ফেব্ৰুৱাৰী এই 2 মাহৰ এৰিয়া পাব আৰু মাৰ্চ মাহৰ যিটো বিল দৰমহাৰ বিল তাত অতিৰিক্ত 4% ল'বই পাৰিব। গতিকে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই 3 মাহৰ আচলতে এতিয়া নতুন নিৰীক্ষত মুৰগীয়া বানচ পাবলৈ সক্ষম হ'ব। গতিকে এইটোৱে হৈছে মূল ভাল খবৰটো আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰি পাবলৈ ইউটিউবত চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।